ডাঙৰ খবৰ দিবলৈ ওলাইছো কাছাৰৰ 700+ পৰীক্ষাৰ্থীয়ে পুনৰ দিব লাগিব ইংৰাজী পৰীক্ষা এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ কাছাৰৰ 700+ পৰীক্ষাৰ্থীয়ে পুনৰ দিব লাগিব ইংৰাজী পৰীক্ষা 760 শিক্ষাৰ্থীয়ে পুনৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব আৰু ইংৰাজী পৰীক্ষা দিব লাগিব যি নকল যোগানৰ যি দৃশ্য ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত যি নকল যোগানৰ দৃশ্যই সমগ্ৰ অসমত তুলপাৰ লগাইছিল 3 মাৰ্চত সেই ঘটনাটো সংঘটিত হৈছিল কাছাৰত তাৰ পাছতে সেবা কৰ্তৃপক্ষই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ডাঙৰ ঘোষণা কৰিছে যে সেইদিনা যিটো কেন্দ্ৰত যিসকল শিক্ষাৰ্থী অৱতীৰ্ণ হোৱাৰ সময়ত মেট্ৰিক পৰীক্ষাত ইংৰাজী পৰীক্ষাত নকল যোগান ধৰা হৈছিল সেই কেন্দ্ৰৰ 760 শিক্ষাৰ্থীয়ে পুনৰ ইংৰাজী পৰীক্ষা দিব লাগিব কাছাৰৰ জে আৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নকল যোগান ধৰা হৈছিল আৰু সেই দৃশ্য ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত আৰু তাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল এতিয়া সেই 760 শিক্ষাৰ্থীয়ে পুনৰ ইংৰাজী বিভাগৰ পৰীক্ষা দিব লাগিব আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ এইখন বিদ্যালয়ৰ এটা বিশেষ ভিডিঅ' ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত য'ত দেৱাল পাৰ হৈ একাংশ শিক্ষাৰ্থীক নকল যোগান ধৰা হৈছিল আৰু এনেকৈ এক অৰাজক পৰিস্থিতিৰ সৃষ্টি হৈছিল কাছাৰৰ জে আৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নকল যোগান ধৰাৰ দৃশ্য ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত তাৰ পাছতে সেবা কৰ্তৃপক্ষই ডাঙৰ ঘোষণা কৰিছে যে এইসকল শিক্ষাৰ্থীয়ে পুনৰ ইংৰাজী পৰীক্ষা দিব লাগিব কম্পাৰ্টমেণ্টেল এক্সাম হ'ব এই শিক্ষাৰ্থীসকলৰ বাবে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ কি হৈছিল সেইদিনা 3 মাৰ্চত ইংৰাজী পৰীক্ষাত এনেদৰে দেৱাল পাৰ হৈ একাংশ শিক্ষাৰ্থীক যোগান ধৰা হৈছিল নকল আৰু তাৰ পাছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল উত্তেজনাৰ সৃষ্টি হৈছিল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি সচিবক তলব কৰিছিল আৰু তাৰ পাছতে এই জাননী জাৰি কৰা হৈছে শিক্ষা বিভাগৰ সচিবৰ তৰফৰ পৰা যে 760 শিক্ষাৰ্থীয়ে পুনৰ ইংৰাজী পৰীক্ষা দিব লাগিব এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ মেট্ৰিক পৰীক্ষাক লৈ কাছাৰৰ জে আৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নকল যোগান ধৰা হৈছিল দমে দমে নকল উদ্ধাৰ হৈছিল একাংশ লোকে একাংশ পৰীক্ষাৰ্থীক নকল যোগান ধৰিছিল আৰু এই দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল সংবাদ মাধ্যমতো প্ৰচাৰ হৈছিল আৰু তাৰ পাছতেই সেবা কৰ্তৃপক্ষই সিদ্ধান্ত গ্ৰহণ কৰিছে ঘোষণা কৰিছে যে এইসকল শিক্ষাৰ্থীয়ে কাছাৰৰ জে আৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে পুনৰ এই কেন্দ্ৰত যিমান শিক্ষাৰ্থীয়ে পৰীক্ষা দিছিল তেওঁলোকে পুনৰ ইংৰাজী পৰীক্ষা দিব লাগিব আৰু কম্পাৰ্টমেণ্টেল এক্সাম দিব লাগিব যাতে সুচাৰুৰূপে ফলাফল দিব পৰা যায় সেয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেবা কৰ্তৃপক্ষই আৰু 3 মাৰ্চত ইংৰাজী পৰীক্ষা আছিল সেই ইংৰাজী পৰীক্ষাত ব্যাপক হাৰত নকল যোগান ধৰা হৈছিল পৰীক্ষাৰ্থীসকলক আৰু সেই দৃশ্য ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু তাৰ পাছতে আজি শিক্ষা বিভাগৰ সচিবক তলব কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দিয়া হৈছে ইতিমধ্যে যিসমূহ কেন্দ্ৰত ব্যাপক খেলিমেলিৰ সৃষ্টি হৈছে সেইসমূহ কেন্দ্ৰক বাতিলৰো সিদ্ধান্ত পৰীক্ষা বাতিলৰ সিদ্ধান্ত লোৱা হৈছে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এতিয়া শেহতীয়াকৈ এটা খবৰ আহিছে যে কাছাৰৰ 760 পৰীক্ষাৰ্থী পুনৰ অৱতীৰ্ণ হ'ব লাগিব মেট্ৰিকৰ ইংৰাজী পৰীক্ষাত এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ অধিক পৰীক্ষাৰ্থীয়ে পুনৰ দিব লাগিব ইংৰাজী পৰীক্ষা কাৰণ সেই পৰীক্ষা কেন্দ্ৰত ব্যাপক হাৰত নকল যোগান ধৰা হৈছিল সেয়ে সেবাই গ্ৰহণ কৰিছে এই কঠোৰ সিদ্ধান্ত যে 760 গৰাকী পৰীক্ষাৰ্থীয়ে পুনৰ দিব লাগিব ইংৰাজী পৰীক্ষা মেট্ৰিক পৰীক্ষাক লৈ সেবা কৰ্তৃপক্ষৰ এটা ডাঙৰ ঘোষণা